এতিয়া আমি সোনাৰী টাউনৰ দুৰ্গা পূজা চাবলৈ ওলাইছোঁ। অলপ দেৰিয়ে হ'ল, যাওঁচোন পূজা চাবলৈ। এতিয়া আমি যাবলৈ ওলাইছোঁ। এয়া মাক, এয়া পুতেক, এয়া পুতেক, মাক পুতেক, লগতে ময়ো গৈছোঁ। এয়া এতিয়া আমি বৰাহি চাৰিআলি পামগৈ অলপ পিছত। বৰাহি চাৰিআলি পাইছোঁহি আৰু। অলপ দেৰিয়ে হ'ল, প্ৰথমে আমাৰ গাঁওখনকে এবাৰ হেৰি কৰি লওঁ, তাৰপিছত সম্পূৰ্ণভাৱে ওলাই যাম। এয়া আমাৰ গাঁৱৰ পূজা মণ্ডপ, এয়া আমাৰ গাঁৱৰ পূজা মণ্ডপ। ইয়াৰ এটা ভিউ লৈ ল'লোঁ। এয়া সঞ্জয় কামত ব্যস্ত আছে। চাৰিওফালে এটা ভিউ লৈ ল'লোঁ। আমাৰ ল'ৰা পোৱালীটোৱে মাকৰ ভিডিঅ' কৰিছে, পূজা মণ্ডপৰ পৰা ওলাই অহা। ইয়াৰ সঞ্জু নিজৰ কামত ব্যস্ত আছে, পূজা কাম সম্পূৰ্ণৰূপে লাগি আছে। এইখন হৈছে হাই ছেকেণ্ডেৰী স্কুলৰ সন্মুখৰ পূজা মণ্ডপ। সন্মুখৰ পূজা মণ্ডপৰ অলপ ভিউ লৈ লোৱা হৈছে। অতি সুন্দৰভাৱে সজাই তুলিছে, ক'ভিড প্ৰট'কল সকলোৱে মানি চলিছে, প্ৰৱেশ প্ৰস্থানৰ বেলেগ বেলেগ ৰাস্তাত সুন্দৰভাৱে ডিছপ্লে কৰি থোৱা আছে। ইয়াৰ পিছত আমি ভজু চাৰিআলি পূজা মণ্ডপৰ ওচৰলৈ যাম। এয়া ভজু চাৰিআলিৰ পূজা মণ্ডপ, অতি সুন্দৰভাৱে সজাই তুলিছে আলোকসজ্জাৰে। ৰাতিৰ জাক জমকতা অতি সুন্দৰ হৈছে। ইয়াৰ পাছত আমি থানাৰ ওচৰত থকা পূজা মণ্ডপলৈ যাম। সোণাৰী থানাৰ ওচৰত থকা পূজা মণ্ডপলৈ যাম। অতি সুন্দৰ হৈছে। এয়া সোণাৰী থানাৰ ওচৰৰ পূজা মণ্ডপৰ কিছু অংশ। অনুষ্ঠান